শারদীয় দুর্গোৎসবলে মাজত মাথো কেইটামান দিন বাকি চৌদিশে চলিছে পূজার প্রস্তুতি সকলোরে গাত পূজা পূজা লাগিছে আর পূজার বজার তেতিয়া দেখিবলে পোৱা গৈছে যথেষ্ট ভিড় আঙুলির স্পর্শরে প্রতিমাক জীবন্ত রূপ দিয়াত ব্যস্ত রাজ্যর ভিন্ন প্রান্তর মৃৎশিল্পীসকল কটাইছে এটার পাছত আনটো উজাগরি নিশা চকুত টোপনি নাই পূজা আয়োজক কমিটি সমূহরও আপনাদের দেখবলে পাইছে আমার প্যান্ডেল কাম সম্পূর্ণ হয়ে আসছে মানে মূর্তির কাম হয়ে আছে পূজা মণ্ডপক লৈ প্রতিখন আয়োজক কমিটির মাজত চলিছে এক অঘোষিত প্রতিযোগিতা ছয়গাঁৱৰ ঐতিহাসিক চণ্ডিকা দেৱালয়তো শ শ বছৰীয়া পৰম্পৰা অনুসৰি চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি এয়া হৈছে বাইহাটা চাৰিআলিৰ অঞ্চলৰ এখন শতবৰ্ষ গৰকা দুৰ্গা পূজাস্থলী এশ ছয় বছৰত ভৰি দিয়া এই পূজাস্থলীখন হৈছে পুঠিমাৰী বাৰোৱাৰী পূজা ডিগবৈৰ চৌদিশে দিনে নিশাই ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ দুৰ্গা দেৱীৰ প্ৰতিমা নিৰ্মাণত বিভিন্ন প্ৰান্তলৈ প্ৰতিমাসমূহ প্ৰায় সত্তৰ হাজাৰৰ পৰা এক লাখ টকালৈকে বিক্ৰীৰ বাবে সাজু কৰি তোলা হৈছে দুধনৈৰ শিল্পী ভাণ্ডাৰৰ শিল্পীসকলেও দেৱীৰ প্ৰতিমাত ৰং তুলিকাৰে শেষ পৰখ দিয়াত ব্যস্ত হৈ পৰিছে কলিকতা হাওৰাৰ মহিলা ঢাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰে মুখৰিত হ'ব গহপুৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ কলিয়াবৰু ৰঙীয়া তিতাবৰৰ কথা সুকীয়া নহয় Bureau Report, News 18, Assam Northeast. Apuni Bisora Batori Pabo, Kebol News 18 Appot. News 18 App download kori boloi, scan korok a QR code. Google Play Store to Pabo, a News 18 App. শারদীয় দুর্গোৎসবলে মাজত মাথো কেইটামান দিন বাকি চৌদিশে চলিছে পূজার প্রস্তুতি সকলোরে গাত পূজা পূজা লাগিছে আর পূজার বজার তেতিয়া দেখিবলে পোৱা গৈছে যথেষ্ট ভিড় আঙুলির স্পর্শরে প্রতিমাক জীবন্ত রূপ দিয়াত ব্যস্ত রাজ্যর ভিন্ন প্রান্তর মৃৎশিল্পীসকল কটাইছে এটার পাছত আনটো উজাগরি নিশা চকুত টোপনি নাই পূজা আয়োজক কমিটিসমূহৰো আপোনালোকে দেখিবলৈ পাইছে আমাৰ পেণ্ডেলৰ কাম সম্পূৰ্ণ হৈ আছে মানে মূৰ্তিৰ কাম হৈ আছে পূজা মণ্ডপক লৈ প্ৰতিখন আয়োজক কমিটিৰ মাজত চলিছে এক অঘোষিত প্ৰতিযোগিতা ছয়গাঁৱৰ ঐতিহাসিক চণ্ডিকা দেৱালয়তো শ শ বছৰীয়া পৰম্পৰা অনুসৰি চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি এয়া হৈছে বাইহাটা চাৰিআলিৰ অঞ্চলৰ এখন শতবৰ্ষ গৰকা দুৰ্গা পূজাস্থলী এশ ছয় বছৰত ভৰি দিয়া এই পূজাস্থলীখন হৈছে পুঠিমাৰী বাৰোৱাৰী পূজা ডিগবৈৰ চৌদিশে দিনে নিশাই ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ দুৰ্গা দেৱীৰ প্ৰতিমা নিৰ্মাণত বিভিন্ন প্ৰান্তলৈ প্ৰতিমাসমূহ প্ৰায় সত্তৰ হাজাৰৰ পৰা এক লাখ টকালৈকে বিক্ৰীৰ বাবে সাজু কৰি তোলা হৈছে দুধনৈৰ শিল্পী ভাণ্ডাৰৰ শিল্পীসকলেও দেৱীৰ প্ৰতিমাত ৰং তুলিকাৰে শেষ পৰখ দিয়াত ব্যস্ত হৈ পৰিছে কলিকতা হাওৰাৰ মহিলা ঢাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰে মুখৰিত হ'ব গহপুৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ কলিয়াবৰু ৰঙীয়া তিতাবৰৰ কথা সুকীয়া নহয় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ